বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানত সম্পূৰ্ণ নহ'ল গঁড় গণনাৰ কাম নেৰানেপেৰা বৰষুণৰ বাবে দুদিনতো সমাপ্ত নহ'ল গড় গণনাৰ কাম এক এপ্ৰিলৰ পৰা ৰাষ্ট্ৰীয় উদ্যানখনত চলিছিল গঁড়ৰ জৰীপ দুদিনত গঁড় ওলাল মাত্ৰ চল্লিছটা উদ্যানখনৰ ক্ষেত্ৰ সঞ্চালক বৈভৱ সিং মাথুৰে জানিবলৈ দিয়া অনুসৰি বৰষুণৰ বাবে সম্পূৰ্ণ কৰিব নোৱাৰিলে গড় গণনাৰ কাম ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ভূঞাপাৰা পাণবাৰী বুঢ়া বুঢ়ী ৰেঞ্জত চলিছিল গড়ৰ জৰীপ বিগত বৰ্ষত ৰাষ্ট্ৰীয় উদ্যানখনত গঁড়ৰ সংখ্যা আছিল আঠচল্লিছটা বৰষুণ আৰু ডাঠ হাবিৰ বাবে আধাতে সমাপ্ত কৰিব লগা হ'ল গড় গণমা দিয়া হৈছিল বা পৰ্যটকসকলক তিনিদিন ধৰি গঁড় জৰীপ থকাৰ কথা আৰু তাৰ বাবে নিষেধাজ্ঞা কিন্তু নেৰানেপেৰা বৰষুণ আৰু ঘন জংঘলৰ বাবে গড়ৰ জৰীপ দুদিনতো সমাপ্ত নহ'ল টু থাউজেণ্ড এইটিনত যি হৈছে তেতিয়া থাৰ্টি ফ'ৰ গড় আছিলে টুৱেণ্টি টুৱেণ্টি টুত ফৰ্টি এইট হ'ব লাগিছিল আমাৰ দুদিন এক্সাৰচাইজ চলিছে বাট ভালকৈ চাই পিনে আমাৰ চাল্লিছটা গড় ওলাইছে আমাৰ আঠটা থাকি গ'ল প্ৰবলি বিকজ আমাৰ ইমান ভালকৈ আমাৰ গোটেই পাৰ্টি গোটেই এৰিয়া চাব নোৱাৰিলে বিকজ বোকা আছিলে জক চক বেছি আছিলে হাতী সোমাব নোৱাৰি ৱলেত